Okay, so video to aarambho hoar agote moi eta kotha koi niu je etu video moi bahut agote banaisilu jetia moi JMC le ESPERANZA attend koribo goisilu tetia moi hostel tour eta banai thoisilu kintu upload kora hoa nasile so finally upload korisu aru JMC ta solde boys hostel duta ase mane first year khini separate ke rakha hoy aru second year pa main hostel le niya hoy aru etu video moi duita hostel re mane bhalke tour disu akha koru apnake sai bhal pabo. So JMC, I used to have a hostel tour when I don't go YouTube to make videos. My dekhao na request ko paya tha ko mane. Ekane bhabilu banai diyo. Aur ifale mor logout dujon ase. Ifale Pallav, aur ifale Aurobindo. Ami potential dekhe level coaching kori silo. So heti alab ito mane building do ko kia sa alab koi jibo moiman bhalke do gom na pao. Plus mane ito kal first year hostel hai na. আর ইফালে মই যত আছিলো মানে কালি ৰাতি বা একদিন আমালকে দেখি আছে যত খেলবোৰ হৈ আছে হেতু হৈছে মানে ফার্স্ট ইয়াৰ পিছত তালে লৈ যায় তো অলপ কৈ দিয়া মানে এটো বিল্ডিংত কি কি আছে এটো বিল্ডিংৰ মানে সম্মুখৰ এখিনি যোনখিনি ডিপাৰ্টমেণ্ট এখিনি গোটেই ডিপাৰ্টমেণ্টখিনি আছে আমাৰ এনাটমি ফার্স্ট ইয়াৰ পৰা ষ্টাৰ্ট কৰি একদম ফাইনাল ইয়াৰ লৈকে আৰু আধা ডিপাৰ্টমেণ্ট তোমাৰ মেডিকেলত আছে আচ্ছা আৰু বাকি ৰেষ্ট ডিপাৰ্টমেণ্ট ইয়াতে আছে আৰু এখিনি যোনখিনি আমি ইয়াৰ তলত লেকচাৰ হল কিটা আছে সাইডে লেকচাৰ হল আছে এটা ফ্লোৰ দুটাকে দুটা ফ্লোৰ আছে আৰু কেন্টিনখন আছে হয় আৰু মাজৰ এটা এম্পিথিয়েটাৰ আছে আচ্ছা বাকি এটা ৰুম দেখুৱাই দিওঁ ফার্স্ট ইয়াৰ মানে কেজনকে থাকে এটা ৰুমত চাৰি জনকে ফার্স্ট ইয়াৰ ন ফেনখন অফ কৰি বলাইছিল সো ফার্স্ট ইয়াৰ মানে ৰুম এটো আৰু চাৰি জনকে দিয়া হয় চাৰিখন বেড বাকি টেবুল চেবুল আনিব লাগে নে থাকে টেবুল চেয়াৰ নাই টেবুল আৰু বেড প্ৰভাইড কৰা হয় আচ্ছা টেবুল আৰু বেড ন বাকি ৰুমটো মানে ডাঙৰ হয় খালি চাৰিজনকে থাকিব লাগে আৰু ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ পৰাতো তাত ছেকেণ্ড ইয়াৰ পৰা মেইন হিট হোষ্টেল লৈ তাততো ডাবল ৰুম পোৱা যায় আৰু বাকী ইয়াত দেখাবলগীয়া এইফালে গাৰ্লছ হোষ্টেলটো সেইফালে আছে সেইটো গাৰ্লছ হোষ্টেল হয় আৰু বাকী ইয়াত কিবা দেখাব লগা আছে নেকি এইফালে অলপ যাওঁ ন দেখুৱাই দিওঁ চ' ছেকেণ্ড ইয়াৰ পৰা এইটো হোষ্টেললৈ লৈ যোৱা হয় আৰু এইফালে প্ৰগ্ৰেম এইফালে তাত ষ্টেজ তাত আছে তাৰপৰা অ' পি ডি এইফালে গ'লে পায় ন অ' পি ডি এইফালে পায় এইফালে গ'লে কি পোৱা যায় প্ৰফেচাৰ কলনী আছে তাৰপৰা প্ৰফেচাৰ কলনী আছে আৰু প্ৰিন্সিপালছ কোৱাৰ্টাৰ চব এইফালে আছে ন আৰু ভলীবল ইয়াত হৈ আছে দেন ইয়াত ফুটবল হৈ আছে ক্ৰিকেটৰ মানে ক্ৰিকেটৰ কাৰণে নেট তাতে বনোৱা আছে আচ্ছা ক্ৰিকেট নেট প্ৰেক্টিছ তাত হয় আৰু মেইন ফিল্ড ক্ৰিকেট ক'ত খেলা হয় এটা পিছফালে আছে আৰু বাকী অলপ আগত আছে ফিল্ড আচ্ছা আচ্ছা চ' সেইখিনি আৰু বাকী মই ইটো হোষ্টেলৰ টুৰ দিম বাৰু আজি বনোৱা নহ'ল কালি বনাব লাগিব এতিয়া লাহেকৈ আন্ধাৰ হৈছে আৰু প্ৰগ্ৰেমো ষ্টাৰ্ট হ'ব চাগে আমি ইয়াতে অলপ দেৰি বহিলোঁ ইয়াত ধুনীয়া ভিউ হয় ওপৰৰ পৰা বাকী এইফালে বাথৰুমখিনি এনেকৈ ইয়াতে আছে এইটো হোষ্টেলৰ এনেকৈ লাইনকৈ আছে আৰু বাথৰুমবোৰ কিন্তু চফা হয় দেই এতিয়া লাহেকৈ মই ইয়াৰ পৰা যাম আৰু গৈ মেলি ফ্ৰেছ হৈ মেলি আকৌ যাব লাগিব নহয় হেৰিলৈ মানে ৰাতি প্ৰগ্ৰেমলৈ দি নেক্সট ডে চ' ESPERANZA ফাইনেলি শেষ হ'ল আৰু বাকী মই এতিয়া ঘৰ যোৱাৰ আগতে ভাবিলোঁ হোষ্টেলৰ ভিডিঅ'টো কমপ্লিট কৰি লওঁ আৰু এইটো হৈছে চাৰ্কুলাৰ বিল্ডিং ন চাৰ্কুলাৰ বিল্ডিং চাৰ্কুলাৰ বিল্ডিং আৰু যোৱাকালি যোনটো মই ফাৰ্ষ্ট ইয়াৰ হোষ্টেল দেখাইছিলোঁ সেইটো ইয়াৰ ওপৰতে আছিলে আৰু বাকী এইফালে আছে মোৰ লগত মোৰ মানে চল্ভ কৰি মোৰ ৰুমমেট আছিলে মধু আৰু এতিয়া ই JMC-তে পঢ়ি আছে থাৰ্ড ইয়াৰত আৰু এইটো হোষ্টেলতে থাকে সি এইটো হৈছে মেইন হোষ্টেল ছেকেণ্ড ইয়াৰ পৰা গোটেইখিনি ইয়াতে ৰখা হয় ন মেইনলি ছেকেণ্ড ইয়াৰ পৰা ইয়াত থাকে ইণ্টাৰনেলকে ইউ জি বয়জ হোষ্টেল মানে আৰু হোষ্টেল টুৰ মানে মই ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ এইফালে হোষ্টেলৰ বাহিৰতে এইফালে ভলীবল কৰ্ট আছে এইফালে ফুটবল খেলিবলৈ কাৰণে সৰুকৈ গ্ৰাউণ্ড আছে আৰু ফুটছাল হৈ যায় বাকী সেইফালে ক্ৰিকেটৰ নেট প্ৰেক্টিছৰ কাৰণে স্পেচ অলপ দেখিছোঁ আৰু যদি আপোনালোকে মোৰ ESPERANZA ভিডিঅ'টো চাইছে দেন তাত দেখিবই গোটেই ইয়াত খেল হৈ থকা তো সেইটো ভিডিঅ' যদি চোৱা নাই দেন চাই ল'ব পাৰে বাকী এতিয়া ভিতৰলৈ যাওঁ ন অলপ দেখুৱাই দিওঁ ভিতৰটো সেইফালে ইয়াতে গোটেই ESPERANZA খেল হৈছিলে আৰু বাকী আবেলি চাগে ইয়াতে খেলা যায় আৰু ন খেল চাগে ফুটবল খেলে টোটেল ষ্টুডেণ্ট কিমান আছে 240 মান আছে এৰাউণ্ড মানে মেইন হোষ্টেলটোত আচ্ছা চ' এইটো হৈছে মেইন এণ্ট্ৰেঞ্চ চ' মধুৰ এতিয়া অলপ হোষ্টেলত কোনফালে কি আছে কৈ দিব মানে এইটো হৈছে তোমাৰ কি হ'ল এইফালে বেলেগ বেলেগ ৰুমবোৰ আছে এইটো হৈছে ষ্টাডি ৰুম আচ্ছা এইফালে ষ্টাডি ৰুম সোমাই আছে মানে পঢ়িব পাৰে দেখাই দিওঁ ষ্টাডি ৰুম এতিয়া ষ্টাডি ৰুম হ'লে মানে এতিয়া ষ্টুডেণ্টে থাকে আচ্ছা আচ্ছা চবেই বাইক চাইক ইউজ কৰে আৰু ন ষ্টুডেণ্টছবোৰে বাইক চিনিয়ৰখিনি ইউজ কৰে মেইনলি এইফালে বেডমিণ্টন কৰ্ট আছে চ' এতিয়া মেচ এৰিয়াটো অকণমান দেখুৱাই দিম আপোনালোকক এইটোৱে ডাইনিং হল এয়া দেখিছে মানে কালি কাৰণে চাফ চিকুণ কৰি থকা হোৱাৰ কাৰণে অলপ বস্তুখিনি হৈ আছে এনে চাগে ষ্টুডেণ্টছে মানে ৰুমতে গৈ খাই চাগে ন ৰুমতে খাই চ' এইটো হৈছে JMC-ৰ হোষ্টেলৰ মেচ চাৰিটা ফ্ল'ৰ আছে ন চাৰিটা ফ্ল'ৰ আছে ষ্টুডেণ্টছ বহুত বেছি আৰু 200 মান বুলি কৈছিলে 240 এৰাউণ্ড আছে 240 এৰাউণ্ড ষ্টুডেণ্টছ আছে এতিয়া আমি ওপৰলৈ যাওঁ আৰু মধুৰ ৰুমটো দেখুৱাই দিম আপোনালোকক চ' এইটোৱে হৈছে JMC-ৰ হোষ্টেল ৰুম ছেকেণ্ড ইয়াৰ পৰা এনেকুৱা এইফালে আছে মধু
সো মধু মানে সেকেন্ড ইয়ার পা এই রুম দিয়া হয় না হ্যাঁ সেকেন্ড ইয়ার পা মানে আমি সেকেন্ড ইয়ার পা রুম পাইছো মানে ফার্স্ট ইয়ার আমি টপ ফ্লোর আছি সময় তোমালোক মানে ইয়াত রাখিছিলে কিন্তু নরমালি মানে ফার্স্ট ইয়ার খিনি হেই যোনটো মই মানে যোৱা কালি আপোনাক দেখাইছিল যোনটো হোস্টেল ফার্স্ট ইয়ার খিনি তাত রাখা হয় আর সেকেন্ড ইয়ার পা এই মেইন হোস্টেল দলে অনা হয় আর ইয়াত এনেকে ডাবল রুমতে থাকা হয় সব ন সবে ডাবল রুমতে রাখা হয় এনেকে রুম তো আহল বহলে হয় বাৰু দুজন থাকিবলে পারফেক্ট আর বাকি হোস্টেলৰ পৰা কি কি দিয়ে বাৰু হোস্টেলৰ পৰা মেক্সিমাম বস্তু দিয়ে খালি আমি মেট্রেস কিনে আনিব লাগে আর ইয়াত আমার একটু আগৰ পৰা আছিল তাহলে মন নাই আচ্ছা বাকিখিনি যোনখিনি আমাৰ এই এইটো মিনি গডরেজ ন দিছে ইয়াৰ পৰা আচ্ছা চেয়াৰ দিছে টেবুল সব দিছে টেবুল ইয়াৰ পৰা দিছে ন বাকি ৰুমটো এটি বৰ ধুনীয়াকৈ মানে ডেকোরেট কৰিছে আৰু দেই এফালে লিখিছে পুরো কালার সালার ধুনিয়া করে একদম পুরো এফালে ব্যাডমিন্টন কোর্ট আছে বাকি মানে আপনাদের যদি এসপেরিয়েন্সা ব্লগটা চাইছে দেন তো দেখিছে গোটেই মানে যান গেমস হয়েছে ধর ভলিবল ফুটবল ব্যাডমিন্টন গোটেখিন মানে এই হোস্টেলতে আছে সুবিধা আছে আর খেলবলে কারণে রুমমেট মানে রুমমেট চিন্ময় আসে চিন্ময় মোট সল্ব্রুকর লগরে আসে কিন্তু সি আজি ঘর গল রাতেপা উঠি পিনে সো এফালে আমার মধুর টেবুল দেখিছে ইয়াত আপনাদের কি দেখি পেন চেনবর সজাই রয়েছে আর এফালে গোটে নোটসব আছে আর গোটে পার্ট ওয়াইজ সাবজেক্ট ন তুমি কিনা ভিডিও সিডিও চা নাকি মানে ভিডিও ইমান চা নয় অনুষ্ঠান চালো কে তোর ভিডিও চাওয়ার মোটিভেশন পাই এই মেরো প্রেপ কিনা লাইছে না মেরো প্রেপ এটা থার্ড ইয়ার পর মেরো লইছো আর বাকি এফালে গিটার এখন দেখিছো মানে চিন্ময় গিটার গিটার বজায় চিন্ময় আমার গিটার বজায় আর আমার সারে আজকাল ঢোল চোল বজায় পুরো বিহু মারি থাকে এফালে ঢোল এইটো হৈছে হোষ্টেলৰ টপ ফ্লোৰৰ পৰা ভিউ টপ ফ্লোৰৰ পৰা এনেকুৱা জে এম চি কণ এইফালে আছে অপি ডি এফালে আছে ন অপি ডি এইটো বিল্ডিং বগা বিল্ডিং আছে বগা বিল্ডিংটো অপি ডি হয় আৰু এইটো যোনটো অৰেঞ্জ কালাৰ দেখা হৈছে এইটো মেটাৰনিটি মানে আচ্ছা আচ্ছা বাকী আৰু টপ ফ্লোৰৰ পৰা ভিউ এতিয়া বাথৰুম এটা দেখুৱাই দিওঁ এইটো বাথৰুম এৰিয়া কাপোৰ চাপোৰ ধুবলৈ কাৰণে এৰিয়া আছে বাকী এইফালে বাথৰুমটো এনেকুৱা চফা আৰু বাথৰুম বাকি মানে ৰুমটোৰ এতিয়া বহুত খৰধৰকৈ বনোৱা হৈছে কাৰণ কালি ৰাতি এক্সপেৰিয়েঞ্চা শেষ হৈছে শুওঁতে বহুত দেৰি হৈছে ই ৰাতি আকৌ মানে এবাৰ আহিলে হোষ্টেললৈ আকৌ বিহু মাৰিবলৈ মাতিলে তেনেকৈ মানে আহি পাওঁতে শুওঁতে বহুত দেৰি হৈছে বাকী মই মানে হোষ্টেলত তিনিদিন থাকিলোঁ কিন্তু আমাৰ প্ৰথম দুদিনৰ ভিতৰতে যেনিবা বনাম বুলি ভাবিছিলোঁ হোষ্টেল দৌৰটো কিন্তু ই কামত লাগি থাকিব লগা হৈছে একেবাৰে সময় পোৱা নাই মই ৰাতিপুৱা উঠাৰ আগতে ই গুচিয়ে যায় কামে কামে মানে আজি এতিয়া বহুত খৰধৰকৈ বনোৱা হৈছে মই এতিয়া ঘৰো যাব লাগিব বাকী যিকেইদিন থাকিলোঁ আৰু ইয়াত জে এম চিত ভালে লাগিলে থাকি তো সেয়াই আৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে বাই বাই